অহা 21 আৰু 28 আগষ্টত অনুষ্ঠিত হ'ব ৰাজ্য চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তিৰ পৰীক্ষা। এই নিযুক্তি নিকা কৰাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰৰ পদক্ষেপ। প্ৰতিটো পৰীক্ষা কেন্দ্ৰত থাকিব একোজন উপপৰিদৰ্শক। গুৱাহাটীৰ পৰা প্ৰতিটো কেন্দ্ৰলৈ প্ৰেৰণ কৰা হ'ব বিষয়াও। পৰীক্ষা কেন্দ্ৰ অঞ্চলত কৰ্তন হ'ব ইণ্টাৰনেট সেৱা। এই সন্দৰ্ভত 16 আগষ্টত প্ৰতি জিলা উপায়ুক্তই মুখ্যমন্ত্ৰী আৰু এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। অহা 16 তাৰিখে মোৰ উপায়ুক্ত SPসকলৰ লগতো এখন ভাৰ্চুৱেল কনফাৰেন্স হ'ব। প্ৰতিটো পৰীক্ষা কেন্দ্ৰত এজন এজন SI থাকিব, এজন এজন গুৱাহাটীৰ পৰা যোৱা বিষয়া থাকিব। সেই দিনটো অসমৰ ৰাইজৰ অনুমতি লৈ কেন্দ্ৰবিলাকৰ আশে পাশে আমি ইণ্টাৰনেট সেৱা আমি বন্ধ কৰি দিম সেই 2-3 ঘণ্টা সময়ৰ কাৰণে। আৰু এই পৰীক্ষাটো যিমান পাৰোঁ সিমান নিকা কৰিবৰ কাৰণে আমি যত্ন কৰিম। মই স্থানীয় ৰাইজসকলকো আহ্বান জনাম যাতে সকলোৱে এটা চেষ্টা ৰাখে, কাৰণ অসমত ইমান ডাঙৰ বৃহৎ নিযুক্তি শিক্ষকক বাদ দি আগত কেতিয়াও হোৱা নাই। আৰু আমি যদি এইবাৰ নিযুক্তিৰ জৰিয়তে খুব কোৱালিটি এটা মানৱ সম্পদ চৰকাৰত ল'ব পাৰোঁ, তেতিয়া অহা 20 বছৰলৈকে চৰকাৰত এটা পজিটিভ ইম্পেক্ট থাকিব। সেইকাৰণে আমি সৰ্বোচ্চ চেষ্টা কৰিম। আৰু যোন দুষ্ট চক্ৰই এই কামটো কৰিছিল তেওঁ একো নাই, তেওঁ জুৱাত হাৰিছিলে, জুৱাত হাৰি পেলাই টকা ঘটাৰ এটা উপায় কৰি দিছিলে। তেনেকুৱা অসমত মানুহ আছে, কিন্তু পুলিচ আৰু আমি সকলো সষ্টম হৈ আছোঁ।